লগৰ লৰাবিলাকে গৰু চৰাবলৈ যায় পথাৰলৈ যায় কিন্তু মোৰ সেইবোৰ বাধা আছিলে কাৰণে মই নিজে বৰ অকলশৰীয়া অনুভৱ কৰিছিলোঁ কিন্তু মোক লগ দিলে দেউতাৰ যিটো কিতাপৰ আলমাৰি আছিল আপোনাৰ সাহিত্যকৰ্ম অতুলনীয় এক এক পৰিক্ৰমা এই সাহিত্যকৰ্মটো আপুনি অনুভৱ কৰেনে যে এইসকল ব্যক্তি বা এওঁলোকৰ অবিহনে মই আগবাঢ়িব নোৱাৰিলোঁ হেঁতেন নিজে লেখক হ'ম বুলি ভবা নাছিলোঁ কেৱল পঢ়ি পেলাই আনন্দ পাইছিলোঁ কিন্তু সেইবোৰে মনত কিছু চাপ পেলাইছিলে সাঁচ বহুৱাইছিলে আমি সকলোৱে জানো আপুনিও বুজি আপুনি যেনেধৰণে বুজি পায় মই যিধৰণে বুজি পাওঁ মোৰ পিতৃ মাতৃ যিধৰণে বুজি পায় আন পিতৃ মাতৃও তেনেধৰণেই কথাখিনি বুজি পায় যে আমাৰ নিজৰ সংস্কৃতি নিজৰ সভ্যতা নিজৰ পৰম্পৰা নিজৰ ভাষা আমি ৰক্ষা কৰিব নোৱাৰিলে আনে আমাক ৰক্ষা কৰি দিব নোৱাৰে তৎসত্ত্বেও আমি এলাহ কিয় কৰোঁ এইটো বৰ ডাঙৰ প্ৰশ্ন মোৰ মনতো কেতিয়াবা দোলাদি থাকে অসমৰ সাধাৰণ মানুহৰ জীৱনৰ লগত সংগতি ৰাখি পেলাই যদি আমি ভাবোঁ কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ ভেটিটো মজবুত হ'ব নহ'লে আমাৰ ভেটিটো মজবুত নহয় আমি লাহে লাহে বৰং তললৈ গৈ থাকিম আপুনি আজি যদি চাই ভালকৈ ক'ৰবাত আপোনাৰ নাতি তুল্য মই আপোনাৰ বুলি কোৱা নাই আপোনাৰ নাতি তুল্য ক'ৰবাত আপুনি এনে অসমীয়া মানুহৰ সন্তানো পাব য'ত তেওঁলোকে অসমীয়া ক'ব নোৱাৰে গতিকে মই ভাবোঁ যে যেতিয়ালৈকে মানুহে মাতৃভাষাক আধাৰ কৰি লৈ পেলাই আমি ল'ৰা ছোৱালী গঢ়ি নতুলোঁ তেতিয়ালৈকে ল'ৰা ছোৱালীক আমি যন্ত্ৰ কৰিব পাৰিম মানুহ কৰিব নোৱাৰোঁ অনুবীক্ষণ, a series of talks.